নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়ংকা ৰাজ্যত কৰোনাৰ অধিক ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে দৈনিক 10,000 লোক আক্ৰান্তৰ আশংকা কৰা হৈছে কোভিড বিধি নামানি বিপদ মাতিছে একাংশই গুৱাহাটীত উদ্বেগজনকভাৱে কোভিডৰ সংক্ৰমণ বৃদ্ধি দেখিবলৈ পোৱা গৈছে জিএমচিএইচৰ অধীক্ষকৰ উদ্বেগজনক মন্তব্য এমাহৰ বাবে শিশুসকলক ঘৰতে থাকিবলৈ আহ্বান জনোৱা হৈছে জিএমচিএইচত খালী হৈ আছে 1200খন বিছনা সৰু সজাই কালাপাহাৰ এমএমচিএইচতো খালী আছে বিছনা পূৰ্বৰ অভিলেখ ভংগৰে অসমত সৰ্বাধিক কৰোনা আক্ৰান্ত হৈছে বিগত দুবছৰৰ ভিতৰত সোমবাৰে ৰাজ্যত সৰ্বাধিক কোভিড পজিটিভ দেখিবলৈ পোৱা গৈছে এদিনতে ৰাজ্যত 6982 জন আক্ৰান্ত হৈছে কৰোনাত কামৰূপ মহানগৰতে আক্ৰান্ত হৈছে 1491 জন সোমবাৰে 64919 জন কোভিড টেষ্ট সম্পন্ন হৈছিল আৰু ৰাজ্যত কৰোনা আক্ৰান্তৰ হাৰ 10.75% বৃদ্ধি হৈছে বিগত 24 ঘণ্টাত 11 জন কোভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 95.15% এতিয়া ভেৰি চুন আই উই এক্সপেক্ট কি পিকটো আহিব পিক অহাৰ পিছত ইট উইল কাম ডাউন কিমানলৈকে বাঢ়িব পাৰে এইকেইদিনৰ ভিতৰত এসপ্তাহ চাওঁ আমি এনেকৈ যদি থাকে তেতিয়া 10,000 ওপৰতো হ'বই দৈনিক 10,000 সংক্ৰমণ নহয় মানে ফিগাৰটো বাঢ়ি যাব পাৰে 10,000লৈকে কিন্তু ইট ইজ জাষ্ট এ হাইপ'থেটিক্স মানে আমি এইটো এয়া নহয় কিন্তু আমি ট্ৰিটিং ডক্টৰ্ছ কিন্তু যোনটো ৰেটত পজিটিভিটি ৰেটটো চাইছোঁ যোনটো ফিগাৰত বাঢ়িছে সেইখিনি 10,000ৰ ওপৰত যাব আৰু তাৰপিছত নামি আহিব বুলি ভাবোঁ চাওক আমাৰ বিছনা এতিয়া আপোনাক মই বিছনা ষ্টেটাছ কওঁ আমাৰ 250 পেচেণ্টছ এডমিটেড আছে সৰু সজাই অনলি 52টা পেচেণ্টছ এডমিটেড আছে তেতিয়া আমাৰ বিছনা 1,250 পেচেণ্ট লৈ পেলাই 1,200 বেড অলৰেডি ভেকেণ্ট আছেই তাৰ ওপৰত মই যদি কওঁ ট্ৰমা কোভিড ট্ৰমাটো সেইটো খালী আছে সৰু সজাই হস্পিটেলখন খালী আছে কালাপাহাৰখন খালী আছে এমএমচিখন খালী আছে চ' আমাৰ হস্পিটেল বহুত খালী আছে সেইকাৰণে মই বেড হিচাপে চাওঁ যদি উই আৰ নট মাছ ৱৰিড খবৰ লৈ আছে যাতে কোভিডৰ যি আক্ৰান্ত সংখ্যা বৃদ্ধি নাপায় বা সংক্ৰমণ যাতে বৃদ্ধি নাপায় তাৰ প্ৰতি এই জিলা প্ৰশাসন সষ্টম হৈ থকা দেখিবলৈ পোৱা গৈছে পৰীক্ষা হয় হয় পৰীক্ষা কৰি কি কয় পৰীক্ষা কৰি সোমাব দিছে হয় পৰীক্ষা কৰি সোমাব দিছে জিলা কাৰ্যালয়ত এই আপোনাৰ ডি চি অফিচত কি পালে মোৰ নিগেটিভ হৈছে ওলাইছে নিগেটিভ এই যি ব্যৱস্থাটো কৰিব লগা হৈছে তাক লৈ কি ক'ব বৰ সুন্দৰ পদক্ষেপ দৰং জিলাৰ কাৰণে এইটো বৰ সুন্দৰ পদক্ষেপ লৈছে ডি চি মহোদয় তাৰ কাৰণে আমি ধন্যবাদ দিছোঁ উপায়ুক্ত মহোদয় আছে আমি তেওঁৰ ওচৰলৈকে যাম ছাৰ যিহেতু আক্ৰান্তৰ সংখ্যা কিন্তু দিনে দিনে বাঢ়ি গৈ আছে 300ৰ অধিক এতিয়া জিলাখনত আক্ৰান্ত আছে আৰু যোৱাকালিৰ দিনটোতে সৰ্বাধিক এই তৃতীয় ঢৌ পজিটিভ যিটো আমাৰ ৰেট আৰু লগতে পজিটিভ কেছো বাঢ়ি আছে যোৱাকালি আমাৰ 141 আছিলে আমি ইতিমধ্যে বিভিন্ন ব্যৱস্থা লৈছোঁ মই স্বাস্থ্য বিভাগক নিৰ্দেশ দিছোঁ যাতে আমাৰ টেষ্টখিনি যাতে কৰা হয় আৰু যদি কোনো চিম্পটমেটিক পেচেণ্ট আহে বা তেনেকুৱা কেছ পায় লগে লগে আমি হস্পিটেলাইজ কৰিব লাগে কিন্তু এতিয়ালৈকে আমাৰ তেনেকুৱা হস্পিটেলাইজেশ্যন খুব কম আছে বেছিভাগে হোম আইচলেশ্যনত আছে গতিকে আমি চেষ্টা কৰি আছোঁ হয় হয় তাৰমানে আমি ইয়াতে টেষ্ট কৰাই আছোঁ যিসকল বাহিৰৰ পৰা আহে অফিচৰ বিভিন্ন কামত লগতে আমাৰ ষ্টাফখিনিও আমি টেষ্ট কৰাই আছোঁ যোৱাকালি তেনেকৈ আমাৰ দুজন পজিটিভ ওলাইছে আমি ইতিমধ্যে তেওঁলোক যিটো ব্ৰাঞ্চৰ সেইখিনি আমি চেনিটাইজ কৰি দিছোঁ আৰু আজিও আমাৰ টেষ্ট হৈ আছে কাৰ্যালয়সমূহত কি অৱস্থা কৰা হৈছে বা ক'ভিডক লৈ আপোনালোকে কি ধৰণে সাজু হৈছে সংক্ৰমণ ৰক্ষা কৰাৰ ক্ষেত্ৰত এটা আমি ডাইৰেকশ্যন দিছোঁ যে উইদাউট ভেকচিনেশ্যন যাতে কোনো মানুহ তেনেকৈ আহিব নোৱাৰে মানে এটলিষ্ট কিছু ৰেষ্ট্ৰিকশ্যন ৰাখিব লাগে সেইটো ডাইৰেকশ্যন দিয়া হৈছে আৰু যিসকলৰ কোনো ধৰণৰ চিম্পটমছ আছে বা জ্বৰ কেনেধৰণৰ মুখ্যমন্ত্ৰী